অসমত এবাৰ অসমত ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে আৰু থিতাতে নিহত হৈছে এজন লোকৰ আৰু পুৱাৰ ভাগতে ৰাজধানী এক্সপ্ৰেছৰ হৈতে এই ভয়ংকৰ কাণ্ড সংঘটিত হৈছে কত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা এই মুহূৰ্তত জনাৰ চেষ্টা কৰিম ডাঙৰ খবৰ বিগ ব্ৰেকিং নিউজ অসমত ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে পুৱাৰ ভাগতে ৰেলপথ অতিক্ৰম কৰিবলৈ লওঁতে ভয়ংকৰ কাণ্ড সংঘটিত হৈছে নামনিমুৱা ৰাজধানী এক্সপ্ৰেছৰ হৈতে এই দুৰ্ঘটনা সংঘটিত হৈছে পুৱাৰ ভাগতে দ্ৰুতবেগী ৰেলগাড়ীৰ খুন্দাত নিহত হৈছে এজন লোক চন্দ্ৰপুৰৰ ঠাকুৰকুছি ৰেল ষ্টেচনৰ সমীপত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা ডাঙৰ খবৰ মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ অসমত ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে ৰেলপথ অতিক্ৰম কৰিবলৈ লওঁতে ভয়ংকৰ কাণ্ড নামনিমুৱা ৰাজধানী এক্সপ্ৰেছৰ সৈতে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে পুৱাৰ ভাগতেই আৰু এজন লোকসহ কেইবাটাও পশুধন একেবাৰে মহতিয়াই নিয়ে ৰাজধানী এক্সপ্ৰেছৰ দৃশ্যাংশ এই মুহূৰ্তত আহি পৰিছে আমি পোনে পোনে দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিম পুৱাৰ ভাগৰ দৃশ্যাংশ কিছু মুহূৰ্তৰ পূৰ্বে ৰাজধানী এক্সপ্ৰেছৰ খুন্দাত এজন লোকে অকাল মৃত্যুক সাৱটি ল'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে এবাৰ বহিৰাজ্যৰ পাছত অসমত ভয়ংকৰ ৰেল দুৰ্ঘটনা ডাঙৰ খবৰ পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিছোঁ ব্ৰিক ব্ৰেকিং নিউজ অসমত ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে ৰাজধানী এক্সপ্ৰেছৰ সৈতে ভয়ংকৰ কাণ্ড সংঘটিত হৈছে পুৱাৰ ভাগতেই আৰু এজন লোকে ৰেলপথ অতিক্ৰম কৰিবলৈ লওঁতেই চন্দ্ৰপুৰৰ ঠাকুৰকুছি ৰেল ষ্টেচনতে ভয়ংকৰ কাণ্ড সংঘটিত হৈছে থিতাতেই অকাল মৃত্যুক সাৱটি লৈছে লোকজনে আৰু এজন লোকসহ কেইবাটাও গৰু কেইবাটাও গোধন ইতিমধ্যে ৰেলে মহতিয়াই লোৱাৰ খবৰ ইতিমধ্যে লাভ কৰা হৈছে আৰু অধিক তদন্তৰ বাবে আৰক্ষীৰ বিশেষ টীম গৈ ঘটনাস্থলীত উপস্থিত হোৱাৰ ইতিমধ্যে খবৰ লাভ কৰা হৈছে ৰেলপথ অতিক্ৰম কৰিবলৈ লওঁতে ভয়ংকৰ কাণ্ড সংঘটিত হৈছে আৰু এই ঘটনাৰ পাছতে এটা প্ৰশ্ন উত্থাপিত হৈছে ৰেলপথ অতিক্ৰম কৰিবলৈ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজতো কিয় ব্যক্তিজনৰ মৃত্যু হ'বলগীয়া পৰিৱেশৰ সৃষ্টি হ'ল তাক লৈ এটা প্ৰশ্ন উত্থাপিত হোৱা পৰিলক্ষিত হৈছে ৰেল উন্মুক্তভাৱে ৰেল গেটসমূহ আছিল নেকি তাক লৈ এতিয়া বিভিন্ন সময়ত বিভিন্ন মহলত প্ৰশ্ন উত্থাপিত হৈছে আমি এই মুহূৰ্তত ঠাকুৰকুছি ৰেল ষ্টেচনৰ পৰা পোনপটীয়া দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ পুৱাৰ ভাগতেই ৰেলপথ অতিক্ৰম কৰিবলৈ লওঁতেই ৰাজধানী এক্সপ্ৰেছে মহতিয়াই লৈ যায় এজন লোকক ইয়াৰ দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ ঠাকুৰকুছি ৰেল ষ্টেচনৰ ডাঙৰ খবৰ বিগ ব্ৰেকিং আপডেট নামনিমুৱা ৰাজধানী এক্সপ্ৰেছৰ সৈতে ভয়ংকৰ কাণ্ড সংঘটিত হৈছে ৰেলপথ অতিক্ৰম কৰিবলৈ লওঁতেই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে এইবাৰ চন্দ্ৰপুৰৰ ঠাকুৰকুছিত ঠাকুৰকুছি ৰেল ষ্টেচনতে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু ব্যক্তিগৰাকীৰ মৃত্যুৰ পাছতে এটা প্ৰশ্ন উত্থাপিত হৈছে উন্মুক্তভাৱে আছিল নেকি ৰেল ৰেল গেটসমূহ উন্মুক্তভাৱে আছিল নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হোৱা পৰিলক্ষিত হৈছে ৰেল বিভাগৰ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজতো কটকটীয়া নিৰাপত্তাৰ পাছতো কিয় ব্যক্তিগৰাকীয়ে অকাল মৃত্যুক সাৱটি ল'বলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে ঠাকুৰবাৰী ৰেল ষ্টেচনৰ পৰা পোনপটীয়া দৃশ্যাংশ মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ